এজন দুৰ্ভগীয়া ককায়েকৰ এক ফেচবুক পোষ্ট সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে এই বিশেষ পোষ্টটি। আজি মোৰ ভণ্টি মৰি গ'ল, মই গম পাওঁ ভনীক হেৰুওৱাৰ দুখ। মাক দেউতাকে নিজৰ সন্তানক লৈ জীয়াই থাকে, সাধাৰণ মানুহৰ দুখ আপোনালোকৰ নিচিনা ব্যাগম বিভাগটোৱে কি বুজিব। উন্নতিৰ নামত ঢাক ঢোল বজাই থকা চৰকাৰখনলৈ এটাই অনুৰোধ, নামত চিকিৎসালয়বোৰ সজাই ৰাখিব নালাগে, তাত প্ৰয়োজনীয় বেজী, ICU, ডাক্তৰ ইত্যাদিৰ সুবিধা কৰক। আচল কথাটো হ'ল, স্ক্ৰীণত দেখি থকা বাক্সাৰ এই যুৱতীগৰাকী সৰ্পই দংশন কৰাৰ ফলত মৃত্যুক আঁকোৱালি লৈছে। জানিব পৰামতে ৰাতিপুৱাৰ ভাগত আহাৰ গ্ৰহণ কৰি বাচন বৰ্তন উঠাই থকাৰ সময়তে এডাল সাপে খেদি আহি তাই ভৰিত খুট মাৰে আৰু লগে লগে যুৱতীগৰাকীক হস্পিটেললৈ লৈ যায় আৰু তেজ পৰীক্ষা কৰাৰ পিছত বিষাক্ত সাপ বুলি গম পোৱা যায়। আচৰিত কথা এইটোৱে যে মুছালপুৰ বাক্সাৰ সেই হস্পিটেলখনত বেজী আৰু ICU নাই বুলি ছঘণ্টাৰ ভিতৰত বৰপেটা বা গুৱাহাটীলৈ লৈ যাব কয় আৰু যুৱতীগৰাকীক প্ৰায় 30-40 মিনিটৰ ভিতৰত বৰপেটাৰ মেডিকেলত ভৰ্তি কৰে। কিন্তু দুখৰ কথা এইটোৱে যে মেডিকেল গৈ পোৱাৰ পিছতেই ডক্টৰে যুৱতীগৰাকীক মৃত বুলি ঘোষণা কৰে। ভিডিঅ'ৰ শেষত মৃত যুৱতীগৰাকীৰ আত্মাই যেন চিৰশান্তি লাভ কৰে তাৰেই কামনা কৰিছোঁ। লগতে এই ঘটনাৰ সম্পৰ্কে আপোনালোকৰ মতামত কমেণ্টত জনাবলৈ নাপাহৰিব।